কৃষ্ণর লগতে গুছি গইল ওই এক স্থানে হুয়া হরি নাম মাঝে রইল এ যাহার মুখত থাকে হরি হেন নাম এ গঙ্গা গয়া কাশী পুষ্ক তেখেতসকলে আহি ইয়াত দেখিছে আপোনালোকে সকলো ধান কাটিছে ধান কাটি তেওঁলোকে হরিনামে মুখরিত কৰি পেলাইছে এই পবিত্ৰ ঠাইডোখৰ এই পবিত্ৰ ঠাইত থকা এই পবিত্ৰ পথাৰত থকা তৰু তৃণ লতা সকলো যেন বাট চাই আছে অতি আগ্ৰহেৰে যে ভকত বৈষ্ণৱসকল আহিব ভকতৰ পদধূলা পাই আমাৰ জীৱন ধন্য হ'ম সকলো যেন অতি আগ্ৰহেৰে বাট চাই আছে এই পবিত্ৰ অঞ্চলৰ জোনাই মহকুমাৰ ধেমাজি জিলাৰ বিভিন্ন জনজাতি মিলিত এই ভূমিত বিভিন্ন ৰাইজে অতি আগ্ৰহেৰে আমি বাট চাই আছোঁ যে অধিৱেশন ভাগে আমি কেনেকৈ সাফল্য মণ্ডিত কৰিম আমি দেখিছোঁ কাষতে সৰুফালে জনাই কই গৈছে কলি ধরি না শাস্ত্র তু লিখা আছে নামে সে কল্যাণ কুকুর শৃগাল রুয়াত মাতু আছে রাম রাম নামর মালা গাথি করা নিজ কাম গোপাল গোবিন্দ লোয়া হরি না এতিয়া আমি উপস্থিত আছোঁ জোনাই জিলা শাখা জিলা নামঘৰত জিলা নামঘৰত আহি পিনে আপোনালোকক দেখাব বিচাৰিছোঁ যে নামঘৰত ভকতসকলে কি ধৰণে খৰি কাটি জমা কৰি থৈছে কিমান ডাঙৰ ডাঙৰ এই খৰি কুণ্ড খৰি পাটপটীয়া যোগান উপসমিতিৰ দ্বাৰা খৰি ইয়াত জমা কৰা হৈছে আপোনালোকক দেখাই আছোঁ চাওক শ্ৰীমন্ত শংকৰদেৱ সংঘ জোনাই জিলা শাখা জিলা নামঘৰৰ কাৰ্যালয় চিমেন চাপৰিত জিলা নামঘৰত চাৰিওফালে কেৱল খৰিয়ে খৰি খৰিয়ে খৰি দেখিছে নহয় আপোনালোকে কিমান খৰি জমা কৰি থোৱা হৈছে এয়া কেৱল 92 সংখ্যক বাৰ্ষিক অধিৱেশনৰ বাবে পলক চাৰিওফালে এপাক ঘূৰি চাই লওঁ আমি খৰি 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 কিমান খৰি কিন্তু এনে খৰি বহুতো প্ৰয়োজন হ'ব
ইফালে সেইফালে চাৰিওফালে কেৱল খুৰিয়ে খুৰি। তাত লাইখুটা প্ৰস্তুত হৈ আছে, আমি আপোনাসবক দূৰৰ পৰাই দেখাইছোঁ, তাৰ ওচৰলৈ নাযাওঁগৈ আৰু কিয়নো তেখেতলোকক আমনি নকৰোঁ লাইখুটা বনাই থকাত। যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ আপোনাসবক, পথাৰত ধান কাটি থকাৰ পৰা আৰম্ভ কৰি ভোজনালয় নিৰ্মাণ, তাৰপিছত আপোনাৰ এই জিলা নামঘৰত যি খৰি আৰু লগতে লাইখুটা স্থাপন হৈ থকা যিমান পাৰোঁ দেখাবলৈ চেষ্টা কৰিলোঁ, আৰু যদি পাৰোঁ আৰু তথ্য গোটাবলৈ আমি কিছু চেষ্টা কৰিম। 93 সংখ্যক বাৰ্ষিক অধিৱেশন যি লাইখুটা স্থাপন কৰা হ'ব, সেই লাইখুটা স্থাপনত দূৰ দূৰণিৰ পৰা যিসকল ভকত বৈষ্ণৱ আহিব তেখেতলোকক এমুঠি অন্ন খোৱাবৰ বাবে যি এই ভোজনালয় নিৰ্মাণ কৰি থকা হৈছে, এই ভোজনালয় নিৰ্মাণৰ কিছু দৃশ্য আমি আপোনালোকক দেখাবলৈ চেষ্টা কৰিছোঁ। তেনেদৰে ভকতসকলে একেৰাহে নিজৰ কৰ্মত ব্যস্ত হৈছে। আমাৰ মাজত এজন ভকতক লগ পাইছোঁ, তেখেতৰ পৰা আমি কিছু আপোনাৰ পৰা কৃষ্ণ বাপা আপোনাৰ পৰা জানিব বিচাৰোঁ, ভোজনৰ নিৰ্মাণৰ ক্ষেত্ৰত দুৱাৰখনত আপুনি আমাক জনাওক। আমি ৰন্ধনশাল নিৰ্মাণ আৰু ভোজনালয় নিৰ্মাণ কমিটিৰ সম্পাদক হিচাপে আছোঁ। আমি সেয়া আজি লাই ফুটাৰ কাৰণে আমি 500 ভকতে একেলগে বহি খাব পৰাকৈ আমি এতিয়া চকী বেঞ্চিৰ কাৰণে ব্যৱস্থা কৰি আছোঁ, আৰু আমাৰ সকলো ভকতে আগবাঢ়ি কাম কৰি আছে। কৃষ্ণ এয়া দেখিলে আপোনাসকলকে ইতিমধ্যে আমি ভোজনালয় নিৰ্মাণ ক্ষেত্ৰত যি অগ্ৰগতি চলি আছে কামৰ তাকে দেখাবলৈ চেষ্টা কৰিলোঁ। লগতে ইয়াত আমাৰ সুবিধা কৰি দিছে, গতিকে এই সকলোৱে পা পাই সমস্ত দেহে কেহে লাগি এই অধিৱেশনখন কেনেকৈ সফল কৰিব পাৰোঁ তাৰ চিন্তাতে এক কৰ্মত ব্যস্ত হৈ আছে। উচ্চ জাতি নিচ জাতি নাহি কে প্ৰভে ধনয়ন্ত বিধায়ক নাই আগগা গুৰু ধৰ্ম জানা বান্ধৈ সকলো লাইখুটা স্থাপনৰ বাবে আমাৰ ইয়াতে পতাকা প্ৰস্তুত কৰি থকা হৈছে, আপোনালোকক সকলোকে দেখাই আছোঁ।
ইয়াত চাওক কি সুন্দরভাবে পতাকা প্রস্তুত হয়ে আছে। গামোচা বেচ পতাকা উপসমিতির দ্বারা এই কর্ম চলি আছে, সকলকে দেখাইছো চাওক। আমি বাপ এজন লগ পাইছো, বাপ কৃষ্ণ কৃষ্ণ কৃষ্ণ। আপোনাৰ অনুভৱ কি? অনুভৱ এটাই অনুভৱ লাগিছে, খুব আনন্দ লাগিছে। আমি গুৰুজনাৰ আদৰ্শৰে যি আমি এই মহান কাৰ্যসূচীবিলাক আমি 92 সংখ্যক বাৰ্ষিক অধিৱেশন ভাগি আয়োজন কৰিবলৈ আমি আগবাঢ়িছোঁ। হয় হয়, তাতে সকলোকে আমি আমাৰ ফালৰ পৰা আমি নিমন্ত্ৰণ আপোনাৰ এই ইউটিউবৰ থ্ৰুৱেদি আমি নিমন্ত্ৰণ জনালোঁ কৃষ্ণ, সকলোৱে দলে বলে আহি আমাৰ এই কাৰ্যসূচীভাগ সফলৰূপে ৰূপায়ণ কৰিব বুলি আগ্ৰহ বুলি আপোনালোকৰ শ্ৰীচৰণত সেৱা নিবেদিলোঁ। কৃষ্ণ জয় গুৰু শংকৰ। কৃষ্ণ আমাৰ বাপে কি সুন্দৰভাৱে সকলো গোটেই অসমবাসীক নিমন্ত্ৰণ জনাইছে, আশা কৰোঁ সকলোৱে সেইমতে সহযোগ কৰিব। আৰু এজন আমাৰ বাপক লগ পাইছোঁ, যিহেতু এই সমিতিখনৰ তেখেতে হৰ্তাকৰ্তা বুলি ক'ব লাগিব। গতিকে বাপৰ পৰা দুআষাৰমান জানো কৃষ্ণ, আমাৰ চেনেলটোৰ যোগেদি এই আপোনাৰ সমিতিখন দ্বাৰা যি এই পতাকা প্ৰস্তুত কৰি আছে আমি দেখিয়ে মানে ইমান আনন্দিত হৈছোঁ। তাকে ভাবিছোঁ আপুনিও আমাৰ ইউটিউব চেনেলত যিসকল প্ৰেমী ইউটিউব প্ৰেমী তেখেতলোকক এটা নিমন্ত্ৰণ জনা আপোনাৰ দ্বাৰা। কৃষ্ণ কৃষ্ণ জয় গুৰু শংকৰ। শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 92 সংখ্যক মূল অধিৱেশনৰ আৰণি সমিতি আমি গামোচা বেজ আৰু পতাকা প্ৰস্তুত উপসমিতিৰ সম্পাদকৰ দায়িত্বত আছোঁ। আমি ইতিমধ্যে পতাকা প্ৰস্তুত কৰি আছোঁ আৰু গামোচাও প্ৰস্তুত হৈ আছে। আগন্তুক অহা দেওবাৰে 20 নৱেম্বৰ তাৰিখে লাইখুটা স্থাপন হ'ব। লাইখুটা স্থাপনৰ কাৰণে ইয়াৰ পতাকাসমূহ খুব দ্ৰুতগতিত প্ৰস্তুত কৰি থকা হৈছে। আমি আশা ৰাখিম আমি এই নিমন্ত্ৰণৰ যোগেদি আমাৰ সমগ্ৰ উত্তৰ পূৰ্বাঞ্চলৰ আমাৰ শ্ৰীমন্ত শংকৰদেৱৰ মূল বিষয়াসকলৰ লগতে শুভাকাংক্ষী বাপ আই সমস্ত চিমেন চাপৰি অঞ্চলৰ বিভিন্ন বাপ আই সমস্তই উপস্থিত হৈ লাইখুটা স্থাপনৰ কাৰ্যসূচীত সহযোগিতা আগবঢ়াব বুলি আমি আশা ৰাখিলোঁ। কৃষ্ণ কৃষ্ণ ধন্যবাদ। কি সুন্দৰভাৱে পতাকা নিৰ্মাণ হৈ আছে, আশা কৰিছোঁ আৰু ইয়াতকৈ অতি সুন্দৰভাৱে অনুষ্ঠান ভাগ হ'ব। গতিকে সকলোৱে আহক, এই অতি যি লাইখুটা স্থাপনৰ কাৰ্যসূচী, এই কাৰ্যসূচীত যাতে সকলোৱে সহায় সহযোগিতা কৰে। কৃষ্ণ।